মোৰ এটি অনুভৱ জীৱনৰ অন্তিম শক্য মই নুবুজো কেতিয়াও কিন্তু তুমি জানা মৃত্যুৰ অপ্ৰিয় সত্য নকবা মোক আৰু নকওঁ বুলি ভাবিছিলো শব্দৰ মালিতা তুমি আজি কৈছিলা জীয়াই থাকিব দিয়া না মোক জীয়াই থকাৰ মন্ত্ৰ মই কেনেকৈ দিওঁ তোমাক তুমি যে মোৰ জীয়াই থকাৰ মন্ত্ৰ পুষ্প বকুল ফুলৰ মহত্ব তুমি কৈছিলা মোক এদিন বকুলৰ পাহি দৰে হোৱা জীৱন মই যদি কওঁ তুমি হোৱা সেই পাহি ফুল মই জানো তুমি মদাৰ নহয় তুমি পলাশো নহয় কিয় জানানে মদাৰ আৰু পলাশ হেনো কামে কাজে নালাগে কিন্তু তুমি শেৱালিৰ পবিত্ৰতা কিদৰে শকতি দিওঁ তোমাক কোৱা লোৱা না এবাৰ মোৰ প্ৰাণটো মোৰ দৰে এবাৰ অনুভৱ কৰা মোৰ দৰে এবাৰ তুমি নিজক চোৱাচোন কিয় জানানে তুমি এইটো মই আৰু মই যে তুমি তোমাৰ আশে পাশে থকা উশাহকে সোধা না তোমাৰ হৃদস্পন্দনত যে ময়েই আছো তুমি যে কোৱা জীয়াই থাকিবলৈ দিয়া না কিন্তু কৈছোন তুমি জীয়াই থাকিবা তুমি মোৰ বাবে কেৱল মোৰ বাবে তুমি এইটো জীৱন মোৰ